So, hello guys, welcome to my channel Just for Fun Assam. So, আজি আমি গৈ আছো এনেকুৱা জেগা আপোনালোকক মানে কি বুলি ক'ম আৰু বহুত এক্সাইটেড কাৰণ বহুত দিনৰ মূৰত অলপ দূৰলৈ বাইক চলাম আৰু আপোনালোককো ফুৰাবলৈ লৈ যাম বহুত ধুনীয়া জেগা হয় তো আমাৰ আগত যোন গৈ আছে প্ৰীতম তাৰ এটা ইউটিউব চেনেল আছে সি আচলতে লগ ধৰিলে আজি বোলে বোলা এপাক ফুৰি আহোঁগৈ বুলি আৰু আমাৰ লগত আৰু বহুত মানুহ আছে আজি আপোনালোকক দেখাম চবকে তাৰপিছত আগলৈ আহি থাকা আগলৈ আগলৈ আমি আজি গৈ আছোঁ বৰবিল বুলি এটা জেগালৈ শিৱসাগৰ ডিষ্ট্ৰিক্টত আছে জেগাডোখৰ আৰু মই আগতে যোৱা নাই তো ইহঁতি গৈছে আগতে তো ক'লে বোলে ব'লা আজি তালৈকে যাওঁ মই ভাবিলোঁ ছানডে যিহেতু আজি গৈ আপোনালোকৰ বাবে এটা ভিডিঅ' বনাওঁ আৰু আশা কৰোঁ আপোনালোকে চাই ভাল পাব ভিডিঅ'টো আৰু এই চেনেলটোত আজি যদি কোনোবা নতুন কোনোবাই চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ ছাবস্ক্ৰাইব কৰিলে মানে কি আৰু নিজৰে ভাল লাগে যে আপোনালোকে ভাল পাইছে চাই গম পোৱা যায় আৰু যোনখিনি অলৰেডি ছাবস্ক্ৰাইব কৰি আছে তেওঁলোকে লাইক কৰিব ভিডিঅ'টো কাৰণ এইটো এটা বহুত ইণ্টাৰেষ্টিং ভিডিঅ' হ'ব আৰু তো গাইছ আমি এতিয়া পালোহি আমগুৰি টাউন আৰু আপোনালোকে দেখিছে এইখনে আমগুৰি টাউন আৰু তেল ভৰাই ল'লোঁ ইয়াতে কেমেৰাটো অফ হৈ থাকিলে কাৰণে আপোনালোকক দেখাবলৈ নহ'লে যিহেতু কিমান দূৰ কি কথা ভালকৈ নাজানো সেইটো কাৰণে তেলটো অলপ ভৰাই ল'লোঁ আছিলে আগতে তথাপি অলপ ভৰাই ল'লোঁ ভাল ছেফটি কাৰণে যদি আমি গৈ আছোঁ বৰশিললৈ আৰু ৰাস্তা চিনি নাপাওঁ আগত তাহাঁতে চিনি পায় আগত গৈ আছে যোন তাহাঁতৰ পিছে পিছে আমি গৈ আছোঁ আৰু ছাইডৰ ফালে আপোনালোকে দেখিছে বাগান কিমান ধুনীয়া জেগা আৰু এইফালে বাগান ষ্টাৰ্ট হৈ গ'ল আপাৰ আছাম যেতিয়া আপোনালোকেতো বাগান দেখিবই আৰু এইফালে এখন আমগুৰি কলেজ আৰু সেয়া বাগানৰ মাজে মাজে এইফালে আপোনালোকে দেখিছে ধাননি পথাৰ পাহাৰ আৰু সেই পাহাৰৰ কাষলৈকে আমি গৈ আছোঁ বহুত ধুনীয়া হ'ব ভিডিঅ'টো আৰু পৰিৱেশটো দেখিছে আপোনালোকে কিমান ধুনীয়া আৰু ব্লগিং কৰাটো হৈছে নাই ক'ব কাৰণ আগৰটো ব্লগিঙো কৰিছিলোঁ মটৰ ব্লগিং বহুতে ভাল হৈছে বুলি কৈছে আৰু ট্ৰাই কৰিম আৰু ভাল বনাবলৈ ভিডিঅ'খিনি তো একদম এটা ধুনীয়া জেগালৈ আজি গৈ আছোঁ তো মটৰ ব্লগিং কৰি কৰি এনেকৈ মটৰ ব্লগিং কৰি এনেকুৱা জেগালৈ মই গৈ পোৱা নাই এনেই ওচৰ ঘৰৰ ওচৰ আপোনালোকৰ জেগাখিনি দেখাই আছিলোঁ তো এটা আজি নতুন এক্সপিৰিয়েঞ্চ হ'ব আপোনালোকৰ কাৰণে মোৰ কাৰণেও তো এয়া পাহাৰ আপোনালোকে দেখিছে ডাৱৰ মাজত ওলাই আছে অকণমান অকণমানকৈ আৰু আগলৈও হৈ তাত ওলাই আছে তো তাতেই হয় আচলতে বৰশিল তো গ'লেও আগলৈ গৈ থাকোঁ আৰু কিবা যদি ইণ্টাৰেষ্টিং পাওঁ আপোনালোকক মই দেখাম তো আপোনালোকক কি ক'ম আৰু কিমান মজা লাগিছে ৰাস্তাটো এফালে গোটেই অকল চাহ বাগান আমি লাষ্ট 20 মিনিটমান মানে চাহ বাগানৰ মাজে মাজে আহি আছোঁ তো বহুত ধুনীয়া লাগিছে আপোনালোকে দেখিছে পৰিৱেশটো কিমান ধুনীয়া এফালে চাহ বাগান আৰু আগলৈ পাহাৰ আছে তো কিমান এটা ধুনীয়া লাগিব আপোনালোকে ভাবি চাওক একদম ঠাণ্ডা ঠাণ্ডা বতাহ মাৰি আছে তো বাইক চলাবলৈ মানে একদম মজা ৰাস্তা এইটো আৰু আপোনালোকে দেখিছে ছাইডৰ ফালে পাহাৰটো ওচৰলৈ চাপি চাপি আহি আছে লগতে এইখিনি বাগান আপোনালোকে মানে ইয়ালৈ আহিলে গম পাব কিমান ধুনীয়া হয় জেগাডোখৰ মই আপোনালোকক এনেকৈ কৈ পেলাই বুজাব নোৱাৰিম কিমান ধুনীয়া হয় তো দেখিছে সেই ওপৰত সেইবোৰ দেখিছেনে পাহাৰৰ ওপৰত তিল অকণমানি অকণি ওখ ওখ যে আছে সেই তাৰ ওপৰতো মানে কি বাগান আছে তো যি দেখিছোঁ আজি আপোনালোকক মই এতিয়া কেমেৰা অফ কৰিব নোৱাৰিমেই আৰু আপোনালোকক আজি দুটা ভিডিঅ' চাগে বনাব লাগিব মোৰ মতে কাৰণ এইবোৰ জেগাটো আৰু আকৌ সদায় আহি থকা নহয় আপোনালোকে দেখিছে সেইবোৰ ওপৰত কিমান ধুনীয়াকৈ বাগান আছে তো একো ক'বলৈ ভাষা নাই মানে কিমান ধুনীয়া এটা ছাইডে ওখ ওখ বাগান পাহাৰৰ নিচিনাকৈ সেইবোৰ পাহাৰৰ ওপৰতো বাগান আপোনালোকে দেখিছে আজি মানে এনেকুৱা লাগিছে যে কেমেৰা কোনটো ৰেকৰ্ড কৰোঁ কোনটো ৰেকৰ্ড নকৰোঁ আৰু মানে বহুত মজা হ'ব তো চাগে দুটা ভিডিঅ'ই হ'ব মই দুটা ভিডিঅ' এইটো ভিডিঅ'ত আপোনালোকক মানে একদম তাৰপৰা মানে ঘৰৰ পৰা আপোনালোকে জেগাডোখৰলৈকে দেখাম আৰু তাৰপিছত মই সেই জেগাডোখৰ আপোনালোকৰ লগত দেখাম আৰু ৰাস্তাটো চাওক না কি ধুনীয়া ওখ চাপৰ ওপৰলৈ তললৈ মানে সঁচাকৈ কৈছোঁ বহুত ভাল লাগি গৈছে আৰু দেখিছে কিমান ওপৰলৈ ওপৰলৈ বাগান আছে আৰু ৰাস্তাটো মাজে মাজে দুইটা ছাইডে মানে ক'বলৈ ভাষা নাই আৰু কিমান ধুনীয়া
খালি অকমান ভালকে কেয়ারফুল হয়ে চলাব লাগিব বাইক চাইক, কারণ তাত মানে গরু ছাগলী বহুত আছে। আর চক না কিমান ধুনিয়া লাগিছে জায়গাডোখর, ওখ চাপর এটু উপরে উঠলে আকু তললে কিমান ধুনিয়া চক, আপনাদের চালে বুঝি পাব ইমান ধুনিয়া। আপনাদের দেখিছে এটু পাহাড় একদম উচ্চরত, একদম মানে একদম লাগি থাকতে লাগিছে। এটা ক্যামেরা কিমান জাস্টিস কইছে না জানো। আর আমি সেই পাহাড়খিন ওসরলেকে গৈ আছো, তো দেখিছে কেনকা জায়গায় আহি আছো এতিয়া, নই মাজত বাঁহর দলং। আর হ্যাঁ হ্যাঁ মাঝে মাঝে হ্যাঁ অ কোনফালে যাও এফালে হ্যাঁ রাস্তা নামত রাস্তা নাই ইয়াত। তো দেখিছে অবস্থা, রাস্তা বলিবলে নাই যেনে তেনে মাঝে মাঝে। অবস্থা নাই রাস্তার, কি কম এতিয়া, বহুত রই মেলি ঘুরি মেলি মানে রাস্তা খেলি মেলি হৈ এনেকুৱা আমি রাউন্ড মারিলো, মানে যোনটো সিধা সিধি হয় আমি এক পাক ঘুরবলগা হল রাস্তা চিনি নাপাওঁ কারণে। আর এতিয়া গৈ গৈ ফাইনালি রাস্তাটো পাইছোহি, তো অলপ দূর আছে আগলে বৰশিল আমি পামহি, আপনাদের দেখাম সকলোখিনি। আর এই রাস্তার মাজতে কি আছে, বাপরে বল রাস্তার অবস্থা দেখিছে কেনেকুৱা জায়গা, বাপরে বহুত রিস্কি হয়, সো লাহে লাহে যাব লাগে। আর গুগল ম্যাপে আমার কেনে আনিছে আর দেখিছে নয়। যাওঁতে বেলেগ ফালে যাব লাগিব এইটো আসলে। দেখিছোনে কিমান ওখ পা তললে, বাপ তো এতিয়া চাগে তো এটা চেকপোষ্ট আছিলে সেইটো পাৰ হৈ আমি এতিয়া আগলে গৈ আছো অলপ আগলে। তো ষ্ট্ৰেট গৈ থাকিব লাগিব, এইবোৰ পাহাৰ দেখিছোঁৱে, আৰু চাগে অকণমান আগতে গৈ হ'বগৈ জেগাডোখৰ। তো তাৰমানে একদম এডভেঞ্চাৰ হৈ গৈছে আজি, তো বহুত দীঘলৈ গ'লেতো। তো ভিডিঅ'টো ইয়াতে সামৰিছোঁ, তো আপোনালোকে ভিডিঅ'টো নেক্সটটো ভিডিঅ'লৈ ৱেইট কৰক। আজি ভিডিঅ'টো আপোনালোকৰ এইখিনিতে আহিলোঁ, তাৰপিছত মই আকৌ পুনৰ আপোনালোকৰ কাৰণে আৰু এটা ভিডিঅ' নেক্সট দিম, সেইটোত আপোনালোকক গোটেই জেগাডোখৰ দেখাম। চ' টিল দেন ষ্টে ছেফ, থেংক ইউ। এতিয়া এইটো জেগা পাৰ কৰিব লাগিব, জাষ্ট নেক্সট লেভেল মই কৈছোঁ নহয়, অৱস্থা দেখিছে ৰাস্তা কেনেকুৱা, আচলতে এইবোৰ ৰাস্তা নহয় পুখুৰী হয় এটা এটা ডাঙৰ ডাঙৰ, আৰু আমি পুখুৰীৰ মাজে মাজে বাইক চলাই আছোঁ আচলতে। যিটো অৱস্থা